নগাঁৱৰ বেবেজিয়াত ক্ৰিকেটৰ মহাৰণ। নৈশলোকত প্ৰাণ পাই উঠিছে ক্ৰিকেট গ্ৰাউণ্ড। বেবেজিয়াত সদৌ অসম ভিত্তিত প্ৰাইজ মানি নৈশ ক্ৰিকেট আৰম্ভ। নগাঁও জিলাৰ বিৰহ বেবেজিয়াৰ পালনাম থানৰ কাষৰ অমৰ বৰকাকতি হাইস্কুল খেলপথাৰত শনিবাৰৰ পৰা বিৰহ বেবেজিয়া বিবিচি ক্লাবৰ সৌজন্যত সদৌ অসম ভিত্তিত আৰম্ভ হৈছে প্ৰাইজ মানি নৈশ ক্ৰিকেট প্ৰতিযোগিতা। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ 200ৰো অধিক দলে ভাগ লৈছে এই প্ৰতিযোগিতাত। আজি বেবেজিয়া যুৱ সংঘৰ সৌজন্যত এখন দিবানৈশ ক্ৰিকেট প্ৰতিযোগিতা আয়োজন কৰা হৈছে। এই ক্ৰিকেট প্ৰতিযোগিতা আমি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট সহায় পাইছোঁ আৰু এতিয়ালৈকে ইয়াত বৰ্তমান 40টা টীমৰ অন্তৰ্ভুক্ত হৈছে আৰু ইয়াত এই টীমসমূহৰ উপৰিও আমি আমাৰ স্থানীয় সমাজ সেৱক শ্ৰী বিমল কাকতিদেৱেও আমাক ইয়াত বিভিন্ন ধৰণে সহায় সহযোগিতা আগবঢ়াইছে। আমি ভৱিষ্যতে আশা কৰিছোঁ এই খেলখন আৰু সুন্দৰ টুৰ্ণামেণ্টখনৰ উদ্বোধনী মেচত অৱতীৰ্ণ হ'ল বিৰহ বেবেজিয়া ক্ৰিকেট ক্লাব বনাম থিং জুনিয়ৰ ক্ৰিকেট দল। তীব্ৰ উত্তেজনাপূৰ্ণ খেলখনত বিৰহ বেবেজিয়া ক্ৰিকেট ক্লাবে দীপাংকৰ দাসৰ 38 ৰাণ আৰু ৰাজীৱ দাসৰ 23 ৰাণৰ উল্লেখনীয় অৱদানেৰে থিং জুনিয়ৰ ক্ৰিকেট দলক 8 উইকেটত পৰাজিত কৰে। ইয়াৰ বিপৰীতে দ্বিতীয়খন খেলত গণপতি ৰেগিং বুলছে জামুগুৰি উজনিৰ দলক 8 উইকেটত পৰাভূত কৰে। বিশিষ্ট সমাজকৰ্মী বিমল কাকতিৰ বিশেষ পদক্ষেপত আয়োজিত প্ৰতিযোগিতাখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰে বেবেজিয়া ডিম বাংছাই গাঁও পঞ্চায়তৰ সভাপতি দিগন্ত কুমাৰ নাথে। উদ্বোধনী অনুষ্ঠানত সংগঠক বিমল কাকতিয়ে খেলুৱৈসকলক উৎসাহিত কৰি ভাষণ ৰাখে। উদ্বোধনী অনুষ্ঠানত সংগঠক বিমল কাকতিৰ লগতে যুৱ নেতা জ্যোতিময় দাস, বিশিষ্ট ব্যৱসায়ী পংকজ শৰ্মা, সমাজ সেৱিকা সুনীতা দেৱী, ডম্বৰধৰ নাথ, গুণজিৎ কুমাৰ দাস, আনোৱাৰ হুছেইন, নেকিবুল ৰহমান ছিদ্দিকী আদি উপস্থিত থাকে। দৰ্শকৰ ব্যাপক সঁহাৰি লাভ কৰি আনন্দিত আয়োজক মণ্ডলী। খেল পাতিছোঁ ইয়াত সকলো ৰাইজৰ সহায় সহায়ৰ গোটেই দেখি বৰ আনন্দিত হৈছোঁ আৰু যিসকল খেলুৱৈ আহিছে তেওঁলোকেও যে ভৱিষ্যতে আগবাঢ়িবলৈ আমি যিসকল কমিটিৰ তৰফৰ পৰা আগবঢ়াইছোঁ এটা শলাগৰ শৰাই সেইটো কিয় আগবঢ়াইছোঁ তেওঁলোকে জানে। খেল খেলিবলৈ হ'লে হয়তো বিশ্বৰ দৰবাৰত আগবাঢ়িবলৈ যাওঁতে তেওঁলোকৰ পদক্ষেপটো ইয়াৰ আমি কিছু অধিকো জ্ঞান পাম। এই জ্ঞানখিনিৰ পৰা তেওঁলোকক আমি দেশত আগবাঢ়ি যাবলৈ পাম। প্ৰতিযোগিতাৰ বিজয়ী দলক ট্ৰফিসহ নগদ 30,000 টকা আৰু ফাইনেলিষ্ট দলকো ট্ৰফিসহ নগদ 15,000 টকা প্ৰদান কৰা হ'ব বুলি উদ্যোক্তাসকলে জনাইছে। উল্লেখ্য যে প্ৰথম দিনাখন পুৱতি নিশা পৰ্যন্ত মুঠ 8খন খেল অনুষ্ঠিত হয়। ক্ৰীড়া অনুৰাগীৰ আশা এনে প্ৰতিযোগিতাৰ পৰাই ক্ৰীড়াংগনত আগুৱাই যাওক নগাঁৱৰ লগতে বেবেজিয়াৰ ক্ৰীড়া প্ৰতিভা। নগাঁৱৰ পৰা দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।